মৰাণ চেপনৰ নৱকুমাৰ ফুকনে ইউৰোপৰ সুউচ্চ শৃংগ মাউণ্ট এলব্ৰুছ আৰোহণ কৰি অসমলৈ কঢ়িয়াই আনিলে গৌৰৱ। অসম কন্যা লাভলীনা বৰগোহাঁয়ে টকিঅ' অলিম্পিকত বক্সিঙৰ ব্ৰঞ্জৰ পদক লাভ কৰি গৌৰৱ কঢ়িওৱাৰ দিনাই আন এজন অসমীয়া নৱকুমাৰ ফুকনে ইউৰোপৰ সুউচ্চ শৃংগ মাউণ্ট এলব্ৰুছ আৰোহণ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনে। পৰ্বতাৰোহী নৱকুমাৰ ফুকনে আজি দুপৰীয়া ইউৰোপ মহাদেশৰ ৰাছিয়াৰ 5,642 মিটাৰ উচ্চতাৰ মাউণ্ট এলব্ৰুছ জয় কৰে। তেওঁ মাউণ্ট এলব্ৰুছৰ শীৰ্ষত ভৰি থৈ অসম গৌৰৱ এশিঙীয়া গড়ৰ সংৰক্ষণ কৰাৰ লগতে প্ৰকৃতি সংৰক্ষণৰ চিত্ৰ সম্বলিত অসমীয়া গামোচা প্ৰদৰ্শন কৰে। তেওঁ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফটো সম্বলিত পোষ্টাৰ প্ৰদৰ্শন কৰে। মৰাণৰ চেপনৰ শান্তিবনৰ নিবাসী তথা চেপন উচ্চ মাধ্যমিক বিদ্যালয়ৰ শাৰীৰিক নিৰ্দেশক নৱকুমাৰ ফুকনৰ সাফল্যত চেপন ডিমৌ অঞ্চলত আনন্দৰ বন্যা হৈছে। ছেভেন অ' ক্লক এতিয়া 7টা বাজিছে হা, আৰু এইবোৰ আহি আছে, চামেটো আহি আছে। এইটো চাৰিওফালে দেখিছে পাহাৰ, চাৰিওফালে পাহাৰে পাহাৰ। আৰু এইডোখৰ হ'ল ইউৰোপৰ হায়েষ্ট পইণ্ট। এয়া মোৰ গাইড ৰোমা, ৰোমা এইবিলাক মানুহ আহি আছে চাওক, এইবিলাক মানুহ আহি আছে, এইটো আহি আছে, এইবিলাক চাওক চাৰিওফালে পাহাৰ আৰু পাহাৰ। এইবিলাক মোৰ কলিগ, আৰু আপোনালোকে দেখিছে এইটো হ'ল এলব্ৰুছৰ সামিট পইণ্ট, মাউণ্ট এলব্ৰুছ ইউৰোপৰ হায়েষ্ট পইণ্ট। এইবোৰ কলিগ ধন্যবাদ। আজি হ'ল 4 আগষ্ট, 7টা বাজিবলৈ 15 মিনিট থাকোঁতে আমি সামিটত উপনীত হৈছোঁ। আমি আৰু দিছ প্লেচ ইজ কল হোৱাট, দিছ পিক ইজ নেম, পিকছ নেম ইজ হোৱাট, মাউণ্ট এলব্ৰুছ, হোৱাট ইজ হোৱাট ইজ দ্য ভিডিঅ'? নো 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 নো, আই ৱান্ট টু সে দিস পিকছ নেম হোৱাট, মাউণ্ট এলব্ৰুছ, হাইষ্ট পিক অফ ইউরোপ, এম আই কারেক্ট? ইয়েস। This is the place where we are standing. This is called Mount Elbrus. Am I correct? Yes, you're correct. Yes. Highest mountain in Europe. How is highest mountain of Europe? Top of, please, of the Europe. Please look at from this website. I will hold this. This is Mount Elbrus. Mount Elbrus. Yes. Say yes. Yes, yes. This is Mount Elbrus, highest point of Europe. Good, perfect. Yes.